মৃত্যুদণ্ড। নমস্কার, স্বাগতম জানাইছো। এয়া হৈছে মিডডে 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্চল। খবৰ কামৰূপৰ পাকৰ কোণাৰ, যত আৰক্ষীৰ পোচাকত আহি ডকাইতি কাৰ্য সংঘটিত কৰা তিনি ডকাইত পৰিল আৰক্ষীৰ জালত। 29 জুনত কামৰূপৰ পাকৰ কোণাত সংঘটিত ডকাইতি কাণ্ডৰ মূল অভিযুক্ত ছাদ্দাম হুছেইন, নিজামুদ্দিন আহমেদ আৰু বাছিৰুদ্দিন আহমেদ। 29 জুনত এইখন ধপাত সামগ্ৰী কঢ়িওৱা ডিআই ভেনৰ পৰা তিনি ডকাইতে আৰক্ষীৰ পোচাক পৰিধান কৰি লুটি লৈ গৈছিল 9 লাখ টকা। বৰপেটাৰ পৰা গুৱাহাটী অভিমুখী বাহনখন কামৰূপৰ পাকৰ কোণাত দুৰ্বৃত্তৰ দলটোৱে সংঘটিত কৰিছিল ডকাইতি কাৰ্য। এই ডকাইতি কাৰ্য সংঘটিত কৰি পলাই থকা ছাদ্দাম, নিজামুদ্দিন আৰু বাছিৰুদ্দিনক অৱশেষত দদৰা আৰক্ষীয়ে নিশা বৰপেটাৰ পৰা হাতেলতে আটক কৰিবলৈ সক্ষম হয়। অধিক জনাব আমাৰ সাংবাদিক ধীৰাজ দাসে। ধীৰাজ, জানিব বিচাৰিছো শেহতীয়া তথ্যখিনি, কাৰণ এই ডকাইত তিনিটাই বিভিন্ন সময়ত সন্ত্ৰাসলীলা চলাই আহিছিল। কি স্বীকাৰোক্তি প্ৰদান কৰিছে ডকাইতে এই মুহূৰ্তত? আচলতে কব লাগিব প্ৰাঞ্জল, দদৰা আৰক্ষীৰ বাবে এক বৃহৎ সফলতা বুলি কব লাগিব, যিহেতু 29 জুন তাৰিখে ঘটনা সংঘটিত কৰিছিল তিনিওজন এই দুৰ্ধৰ্ষ ডকাইতে। এখন চাৰিচকীয়া বাহনত আহিছিল তেওঁলোকে, তেওঁলোক গুৱাহাটী চাইডৰ, গুৱাহাটী ফালৰ পৰা আহি আছিল। আৰু তাৰ পাছতে কব লাগিব এই যিখন ডিআই বাহন বৰপেটাৰ পৰা হাজো গুৱাহাটী অভিমুখে আহিছিল, আৰু সেই সময়তে পাকৰকোণা অঞ্চলত এই তিনি ডকাইতে এই ডকাইতি কাণ্ড ঘটনা আচলতে সংঘটিত কৰিছিল। আৰু এই ঘটনা সংঘটিত কৰাৰ পাছত কিন্তু পলাতক অৱস্থা আছিল তিনিওজন লোক। দদন আৰক্ষীৰ মাৰাথন অভিযান চলি আছিল, সেই অভিযানৰ সময়তে আচলতে যোৱা নিশা বৰপেটা জিলাৰ পৰা তিনিওজন এই যি ডকাইত, দুৰ্ধৰ্ষ ডকাইত আটক কৰিবলৈ সক্ষম হৈছে। আৰু ইতিমধ্যে মাৰাথন জেৰা অব্যাহত আছে, হয়তো এই ঘটনাটোত আৰু কোনো লোক জড়িত হৈ থাকিব পাৰে, বা যি চক্ৰ এই চক্ৰটোৰ আচলতে কোনোবা মূল নায়ক থাকিব পাৰে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। ধীৰাজ, তদন্ত চলি আছে, কিন্তু সমান্তৰালভাৱে প্ৰশ্ন উত্থাপন হৈছে যে এই ডকাইতকেইটাক কোনে সহায় কৰি আছিল দীৰ্ঘদিন ধৰি, বা এওঁলোকৰ সৈতে তৃতীয় পক্ষৰ কথা আপুনি উল্লেখ কৰিছে, বিভিন্নজনৰ হয়তো সহায়ৰ হাত থাকিব পাৰে, বা এওঁলোকৰ সৈতে আন কেইবাটাও ডকাইত জড়িত হৈ থাকিব পাৰে। স্থানীয় লোকসকল এতিয়া কিছু পৰিমাণে আশ্বস্ত হৈছেনে এই ডকাইত তিনিটাক কৰায়ত্ত কৰাৰ পাছত? নিশ্চয়কৈ ক'ব লাগিব, আচলতে অকল এই যি ডকাইতি কাণ্ড অকল এইটোৱে নহয়, ইয়াৰ পূৰ্বে আচলতে হাজো গুৱাহাটী পথত বহুকেইটা ডকাইতি কাণ্ড সংঘটিত হৈছিল। কিন্তু ইতিমধ্যে আৰু বহুকেইটা যি চক্ৰ আচলতে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছিল। তাৰ পাছত আজি পুনৰ এই যি ঘটনাটো আচলতে 29 জুন তাৰিখে সংঘটিত কৰিছিল তিনিওজনে, তিনিওটা ডকাইতে। আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে আৰক্ষীৰ পোচাক পৰিধান কৰি আহিছিল, আৰু আৰক্ষীৰ পোচাক পৰিধান কৰি আহি তেওঁলোকে আচলতে এই যি 9 লাখ টকা আচলতে ডকাইতি কৰি লৈ গৈছিল। তাৰ পাছত এনেদৰে আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষী, যিহেতু সোধা পোছা অব্যাহত ৰাখিছে, হয়তো গম পোৱা যাব পিছলৈ আৰু কোনোবা চক্ৰ ইয়াত জড়িত হৈ আছে নেকি। মানুহজন, ধন্যবাদ জনাইছো ধীৰাজ দাস। আৰক্ষীৰ পোচাক পৰিধান কৰি ডকাইতি কাৰ্য সংঘটিত কৰিছিল, অৱশেষত আৰক্ষীৰে জালত পৰিছে, বৰ্তমান সোধপোছ চলি আছে ডকাইতকেইটাৰ ওপৰত। পুনৰ বানপানীত বুৰিল গহপুৰৰ ভোলাগুৰি চাহ বাগিচা। পাহাৰীয়া বালিজান নৈ ফেনে ফুটুকাৰে বাঢ়ি অহাৰ ফলত ভোলাগুৰিৰ বিস্তীৰ্ণ এলেকা বুৰাই পেলাইছে। মাহটোত 4 বাৰকৈ বানত বুৰ গ'ল ভোলাগুৰি চাহ বাগিচা। এজাক বৰষুণ দিলেই জলমগ্ন হৈ পৰে এই অঞ্চলটো, বহুতৰে ঘৰত সোমাইছে পানী, বুৰাই পেলাইছে বাট পথ। ভোলাগুৰি চাহ বাগিচাৰ খবৰ, য'ত বানপানীৰ সৃষ্টি হৈছে। পাহাৰীয়া বালিজান নৈয়ে ফেনে ফুটুকাৰে বাঢ়ি আহি ভোলাগুৰিৰ বিস্তীৰ্ণ এলেকা বুৰাই পেলাইছে। মাহটোত 4 বাৰকৈ বানত বুৰ গৈছে ভোলাগুৰি চাহ বাগিচা। এই সন্দৰ্ভতে প্ৰতিবেদন আছে আমাৰ সাংবাদিক পলাক ফুকনৰ, আগবঢ়াই লৈছোঁ। গহপুৰৰ বিভিন্ন প্ৰান্তত পানী কিছু কমিছিল, কিন্তু কমা নাছিল বৰ্ণাঢ্যৰ দুৰ্দশা। তাৰ মাজতে আকৌ আজি গহপুৰৰ যি ভোলাগুৰি চাহ বাগিচা আছে, বালিজান নৈ বানে প্লাৱিত কৰি পেলালে অৰুণাচল পাহাৰৰ নেৰানেপেৰা বৰষুণৰ ফলত। আৰু এনেদৰে এতিয়া সম্পূৰ্ণ ভোলাগুৰি অঞ্চল বানত বুৰ গৈছে, বানৰ পৰা ভালদৰে মুক্ত হোৱাই নাছিল। তাৰ পাছত আকৌ সেই একেই দুৰ্দশা লোকসকলৰ। সতীৰ্থ, এই মুহূৰ্তত মোৰ দৃশ্য দেখাবলৈ অনুৰোধ কৰিছোঁ সতীৰ্থক। এনেদৰে যি ভোলাগুৰি চাহ বাগিচা বিস্তীৰ্ণ এলেকা, যি পথ আছিল, পথো ইতিমধ্যে বুৰাই পেলাইছে। মাহটোত তিনি চাৰি বাৰকৈ ভোলাগুৰি এনেদৰে বানে এক প্ৰকাৰ তছনছ কৰি পেলালে। ঘৰৰ পৰা পানী ওলাইহে থানঠিত লগায়, তাৰপাছত আকৌ পুনৰ বান আহে। এনেদৰে মাহটোত 4-5 বাৰকৈ বানৰ সমস্যাত ভুগিবলগীয়া হৈছে। ঘৰ বাৰী সকলোবিলাক বানে ডুবাই পেলাইছে, ৰাস্তাত এআঁঠু পৰ্যন্ত পানী হৈছে, কি ক'বা? হয়, যি বালিজান নৈ পানী আহিছে, এই বৰষুণ যিটো ৰাতিপুৱা নাৰানা পৰাকৈ অহাৰ ফলত, মানে অলপ বৰষুণ আহে, যদি পাহাৰীয়া অঞ্চলত বৰষুণ আহিলে ঘৰত সোমাই যায়, মানে পানী আহি ঘৰত সোমাই, ঘৰত যি বস্তু আছে সেইবিলাক ওপৰত উঠাই দিবলগীয়া হয়। বহুত অসুবিধাত আছোঁ আৰু, যোনটো মানে প্ৰশাসন আহি চাই গৈছিলে সেইদিনা মাথাউৰিত ভঙা, সেইটো মেৰামতি কৰিম বুলি মানে আমাৰ MLA
দিছিলে, জেচিবি এখন দিছে, তাৰ বাগান ফালৰ পৰা আমাৰ তেল চেল দিছে আৰু জেচিবিৰো কাম কৰি আছে। আৰু জিঅ' বেগ দিম বুলি কৈছিলে প্ৰশাসনে, কিন্তু জিঅ' বেগ দিয়া নাই, এতিয়া চিমেণ্ট বেগ পেলাই থৈছে, কিন্তু এতিয়ালৈকে মানে বান্ধটো বান্ধা নাই, মানে যেতিয়ালৈকে না বান্ধে আমি এইটো সমস্যাৰ পৰা মুক্ত নহ'ম, সেইটো ভালদৰে জানো আৰু। নিশ্চয় মাহটোত তিনি চাৰিবাৰকৈ আচলতে বানত প্লাবিত হ'ল এই ভোলাগুৰি অঞ্চল, সৰ্বশান্ত হ'ল ৰাইজ। দাদা ঘৰত পানী সোমালে? অঁ, ঘৰত সোমাই গৈছে পানী। কেনেকুৱা সমস্যা হৈছে এতিয়া? মাহটো তিনি চাৰিবাৰকৈ আপোনালোক বানত পৰিছে, মানে আৰু এতিয়া পানী যেনেকৈ সোমাইছে মানে ঘৰত থাকিবলৈ আৰু অসুবিধা হৈ আছে। পানী বাঢ়ি আছে নেকি? পানী বাঢ়ি আছে নিশ্চয়। এনেদৰে আচলতে ভোলাগুৰি চাহ বাগিচাত মাহটোত তিনি চাৰিবাৰকৈ বানত প্লাবিত হ'ল, ঘৰৰ পৰা পানী ওলাইহে, ৰাইজে থানঠিত লগাইহে সামগ্ৰীসমূহ, তাৰপাছত পুনৰ বান আহে, আকৌ একেই অৱস্থা হৈ পৰে। যি বালিজান নৈ ভগ্ন মথাউৰি আছিল সুপৰিকল্পিতভাৱে নিৰ্মাণ নকৰাৰ ফল ভুগিবলগীয়া হৈছে এতিয়া এইসকল সাধাৰণ জনতাই। স্বামীৰ প্ৰহাৰত এগৰাকী মহিলাৰ মৃত্যুৰ খবৰ আহিছে। অসুস্থ পত্নী পিংকি ভূঞাক স্বামী মদন ভূঞাই চাৰিদিন পূৰ্বে উপৰ্যপৰি প্ৰহাৰ কৰাত চিকিৎসালয়ত ভৰ্তি কৰিছিল, যদিও যোৱা নিশা চিকিৎসাধীন অৱস্থাতে মৃত্যু হয়। ইয়াৰ পৰিপ্ৰেক্ষিতত শিৱসাগৰ সদৰ থানাত ৰুজু কৰা গোচৰৰ ভিত্তিত নিশাই মদন ভূঞাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। মদন ভূঞাৰ লগতে বায়েক দুলু ভূঞাকো আটক কৰে শিৱসাগৰ আৰক্ষীয়ে। মদন ভূঞাই মাৰপিট কৰাৰ ফলত পত্নী পিংকি ভূঞাই মূৰত গুৰুতৰ আঘাত পোৱাৰ ফলতেই মৃত্যু সাৱটি লয়। এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে শিৱসাগৰৰ দেওবিলত। স্বামীৰ প্ৰহাৰত এগৰাকী মহিলাৰ মৃত্যু হৈছে। অসুস্থ পত্নী পিংকি ভূঞাক প্ৰথমে স্বামী মদন ভূঞাই চাৰিদিন পূৰ্বে উপৰ্যুবৰি প্ৰহাৰ কৰিছিল আৰু তাৰ পাছতেই চিকিৎসালয়ত ভৰ্তি কৰিছিল, কিন্তু যোৱা নিশা চিকিৎসাধীন অৱস্থাতেই মৃত্যু সাৱটি লয় পত্নীয়ে। ইয়াৰ পৰিপ্ৰেক্ষিতত শিৱসাগৰ সদৰ থানাত ৰুজু কৰা গোচৰৰ ভিত্তিত নিশাই মদন ভূঞাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আমাৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈ আছে ফোন লাইনত অধিক তথ্য জনাবলৈ। প্ৰদীপ, ডাঙৰ খবৰ হয় প্ৰাঞ্জল, আজি চাৰিদিন পূৰ্বে স্বামী মদন ভূঞাই তেওঁক প্ৰহাৰ কৰিছিলে, প্ৰহাৰ কৰাৰ পিছত চিকিৎসালয়ত ভৰ্তি কৰিছিলে, কিন্তু কালি বিয়লি তেওঁ মৃত্যু হয়। মৃত্যু হোৱাৰ পিছত চিকিৎসকে জানিবলৈ দিয়ে যে তেওঁ মূৰত যথেষ্ট আঘাত পাইছিলে, যাৰ ফলত ব্ৰেইন হিউমেজ হৈ তেওঁ মৃত্যু হয়। আৰু ইয়াৰ পিছতে এটা গোচৰ ৰুজু কৰে শিৱসাগৰ সদৰ থানা 2728/2022 নং গোচৰ ভিত্তিত ভাৰতীয় দণ্ডবিধানৰ 302/348 অধীনত তেওঁক নিশাই গ্ৰেপ্তাৰ কৰে মদন ভূঞা নামৰ ব্যক্তিজনক, তথা সেই পিংকি ভূঞাৰ যি স্বামী মদন ভূঞাক গ্ৰেপ্তাৰ কৰি বৰ্তমান জেৰা অব্যাহত ৰাখিছে শিৱসাগৰ সদৰ আৰক্ষীয়ে। আৰু কিয় আৰু তেওঁৰ যিগৰাকী বায়েককো তেওঁ এই সন্দৰ্ভ গোচৰৰ সন্দৰ্ভত আটক কৰি তেওঁ সোধা পোছা অব্যাহত ৰাখিছে। মদন ভূঞাৰ বায়েকৰ নাম হ'ল দুলু ভূঞা। মদন ভূঞাক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা বুলি স্পষ্ট কৰিছে আৰু দুলু ভূঞাকো বৰ্তমান আটক পোছা অব্যাহত ৰাখিছে। আৰু বিভিন্ন সময়ত পত্নীৰ ওপৰত অত্যাচাৰ চলাই আহিছিলে বুলি অভিযোগ উঠিছে। আৰু চাৰিদিন পূৰ্বে তেওঁলোকৰ মাজত যি কাজিয়া হৈছিলে তাৰ পিছতে বেয়াকৈ মাৰপিট কৰিছিলে আৰু মাৰপিট কৰাৰ ফলত তেওঁ মূৰত আঘাত পাইছিলে আৰু তাৰ পিছতে চিকিৎসালয়ত ভৰ্তি হৈছিলে, যদিও কিন্তু শেষ মুহূৰ্তত প্ৰাণ ৰক্ষা নহ'ল, তেওঁৰ চিকিৎসাধীন অৱস্থাতে মৃত্যু হয়। ইয়াৰ পিছতে অঞ্চলটোত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। নিশাই আৰক্ষী গৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰু সোধা তাতে বিভিন্নজনৰ ভাষ্য সংগ্ৰহ কৰে। তাৰ পিছতে মদন ভূঞাক প্ৰায় স্বামী স্ত্ৰীৰ মাজত কাজিয়া লাগি আছিল নেকি? বিভিন্নজনে যিহেতু এই ক্ষেত্ৰত মন্তব্য প্ৰদান কৰিছে, বিশেষকৈ ওচৰ চুবুৰীয়াই, এই ক্ষেত্ৰত এইগৰাকী মদন ভূঞাৰ স্বীকাৰোক্তি কি আৰক্ষীৰ সন্মুখত? হয়, তেওঁ ইতিমধ্যে কাজিয়া বা মাৰপিট কৰা কথাটো স্বীকাৰ কৰিছে যে মাৰপিট লাগিছিলে তেওঁ পত্নীৰ সৈতে, কিন্তু তেওঁৰ পোহাৰতে যে মানে এই ধৰণৰ পৰিৱেশ এটালৈ গুচি গ'লগৈ, মৃত্যু হ'ল, সেই তেওঁ সেই সন্দৰ্ভত মানি ল'ব বিচৰা নাই। কিন্তু চিকিৎসকে কৈছে যে তেওঁৰ গুৰুতৰভাৱে আঘাত পাইছিলে মূৰত, যাৰ ফলত তেওঁৰ মানে এই শেষ নিশ্বাস ত্যাগ কৰিলে। ধন্যবাদ জনাইছো প্ৰদীপ গগৈ এইখিনি তথ্যৰ বাবে। আজি ঈদ উজ জোহাৰ দিন। সমগ্ৰ দেশৰ লগতে গোৱালপাৰাতো ইছলাম ধৰ্মাৱলম্বী লোকসকলে আনন্দৰে পালন কৰিছে ঈদ উজ জোহা। গোৱালপাৰা চহৰৰ নয়াপাৰাৰ ঈদগাহ ময়দানৰ দৃশ্য দেখুৱাম।
চহৰখনৰ হাজাৰ হাজাৰ ইছলামধৰ্মী লোকে আজি পুৱা অংশগ্ৰহণ কৰে ঈদৰ সমূহীয়া নামাজত। নামাজৰ জৰিয়তে বিশ্ব শান্তিৰ বাবে আল্লাহৰ ওচৰত দোৱা কৰে তেওঁলোকে। এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছোঁ আমাৰ সাংবাদিক ৰিংকু দাসৰ। হয়, আজি ইছলাম ধৰ্মী লোকসকলৰ পবিত্ৰ যি ঈদ উল জাহ উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে গোৱালপাৰাতো দেখা গৈছে উখলমাখল পৰিৱেশ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ মাছমজিয়া যি নয়াপাৰাৰ ঈদগাৰ ময়দানত। এই ঈদগাৰ ময়দানত পুৱা 8 বজাৰ পৰাই সমূহীয়াভাৱে তেওঁলোকে যি আল্লাহৰ ওচৰত নামাজ আদায় কৰিছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক কিছু দৃশ্য দেখুৱাম, নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম। তেনেধৰণৰ পুৱা 8 বজাৰ পৰাই তেওঁলোকে নামাজ আদায় কৰা পৰিলক্ষিত। কিয়নো আজি ইছলাম ধৰ্মী লোকসকলৰ পবিত্ৰ যি ঈদ উল জাহ উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে গোৱালপাৰাত দেখা গৈছে উখল মাখল পৰিৱেশ। তেওঁলোকে বিশ্ব শান্তিৰ বাবে এনেধৰণৰ যে আল্লাহৰ ওচৰত সমূহীয়াভাৱে তেওঁলোকে যে ঈদগাৰ ময়দানত একগোট হৈ পেলাই নামাজ আদায় কৰা পৰিলক্ষিত হৈছে। আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখোঁ তেনেধৰণৰ পুৱা 8 বজাৰ পৰাই ওলাই পেলাই তেওঁলোকে সময়ভাৱে এনেধৰণৰ যে নামাজ আদায় কৰা পৰিলক্ষিত। নিউজ 18 অসম ওচৰত তেওঁলোকে বিশ্ব শান্তিৰ বাবে যি দয়া কৰা পৰিলক্ষিত হৈছে। আমি কিছু নামাজৰ বিষয়ে দেখিবলৈ চেষ্টা কৰোঁ। হয়, আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ নয়াপাৰাৰ পৰা দেখুৱাই আছোঁ। কিয়নো আজি ইছলাম ধৰ্মী লোকসকলৰ পবিত্ৰ যি ঈদ উল জাহ উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে গোৱালপাৰাতো দেখা গৈছে উখল মাখল পৰিৱেশ বুলি ক'ব লাগিব। ৰাতিপুৱা 8 বজাৰ পৰাই তেনেধৰণৰ এই নয়াপাৰাৰ ঈদগাৰ ময়দানত সময়ভাৱে তেওঁলোকে আল্লাহৰ ওচৰত বিশ্ব শান্তিৰভাৱে দয়া কৰা পৰিলক্ষিত হৈছে। আমি দেখুৱাই আছোঁ, বিশ্ব দেখুৱাই আছোঁ। প্ৰায় হাজাৰ হাজাৰ লোক আহি পেলাই এনেধৰণৰ তেওঁলোকে ঈদগাৰ ময়দানত নামাজ আদায় কৰা পৰিলক্ষিত হৈছে। কিছু আমি দেখুৱাই আছোঁ গোৱালপাৰাৰ মাছ মজাৰ পৰা দেখুৱাই আছোঁ। মই পুনৰ কৈছোঁ, আজি ইছলাম ধৰ্মী লোকসকলৰ পবিত্ৰ যি ঈদ উল জাহ উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে গোৱালপাৰা দেখা গৈছে উখল মাখল পৰিৱেশ বুলি ক'ব লাগিব। আৰু তেওঁলোকে ৰাতিপুৱা 8 বজাৰ পৰা এনেধৰণৰ ঈদগাৰ ময়দানত সমূহীয়াভাৱে তেওঁলোকে যি নামাজ আদায় কৰা পৰিলক্ষিত হৈছে। আমি দেখুৱাই গোৱালপাৰা চহৰৰ যি নয়াপাৰা ঈদগাৰ ময়দানৰ পৰা নামাজৰ কিছু দৃশ্য। হয়, এয়া আছিল গোৱালপাৰাৰ ঈদৰ পৰিৱেশ। এতিয়া আগবাঢ়িছোঁ আন আন খবৰৰ মাজলৈ। তিনিচুকীয়াৰ পেঙেৰিত ভয়ংকৰ গুলীয়াগুলীৰ ঘটনা সংঘটিত হ'ল। সন্দেহজনক আলফা স্বাধীনৰে সেনা আৰক্ষীৰ সংঘৰ্ষ লাগিল। DIG জিতমল দলেৰ নেতৃত্বতে অভিযান চলোৱা হৈছিল। আলফা স্বাধীনৰ দলটোৰ নেতৃত্বত আছিল ৰূপম অসম। পেঙেৰিৰ কুজু পথাৰত সংঘটিত হয় এই ঘটনা। এই গুলীচালনাৰ লগতে সেনা আৰক্ষীলৈ লক্ষ্য কৰি গ্ৰেনেড নিক্ষেপ কৰে আলফা স্বাধীনে। গুলীয়াগুলি আৰু গ্ৰেনেড নিক্ষেপৰ পাছত পলায়ন কৰিলে আলফা স্বাধীনৰ দলটোৱে। উল্লেখযোগ্য যে 30 জুনৰ দিনা কাকপথাৰত সেনা আৰক্ষীৰ সংঘৰ্ষত মৃত্যু হৈছিল আলফা স্বাধীনৰ কেডাৰ জ্ঞান অসমৰ। আলফা স্বাধীনৰ সেই দলটোৰ সৈতে আছিল ৰূপম অসম, উদম উদয় অসম, মৃগাংক অসম আৰু ৰিংকু অসম। ৰূপম অসমৰ নেতৃত্বত থকা 5জনীয়া দলটো বিচাৰি তিনিচুকীয়া আৰক্ষীয়ে অসম অৰুণাচল সীমান্তত অভিযান চলাইছিল আৰু সেই অভিযানকালতে হঠাৎ সংঘৰ্ষ হ'ল। কালি নিশাৰ ভাগৰ সংঘৰ্ষৰ খবৰীয়া। ৰূপম অসমৰ নেতৃত্বত দলটো আছিল কিন্তু পলায়ন কৰিবলৈ সক্ষম হৈছে আৰু দাবী কৰিছে সেনা আৰক্ষীয়ে যে ইয়াৰ পূৰ্বৰ যেতিয়া 30 জুনৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল তেতিয়াই তেওঁলোক আঘাতপ্ৰাপ্ত হৈছিল আৰু সেই আঘাতপ্ৰাপ্ত অৱস্থাৰেই পলায়ন কৰিছিল আৰু কালি মুখামুখি হ'ল 10 দিনৰ মূৰত। সেই মুখামুখিৰ সময়তেই পুনৰ সংঘৰ্ষ লাগিল। এতিয়া আকৌ পলায়ন কৰিছে, কোনো সন্ধান এতিয়ালৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। কিন্তু অত্যাধুনিক মাৰণাস্ত্ৰৰে সজ্জিত হৈ আছে আলফা স্বাধীনৰ এই কেডাৰসকল। গৰু বিচাৰি গৈছিলোঁ, তেতিয়া মানে মই এইখিনিতে আছিলোঁ জাষ্ট। তেতিয়া সিহঁতি ফায়াৰিং কৰিছিলে, ইয়াত ফায়াৰিং কৰি থাকোঁতে তাৰমানে দূৰৰ পৰা আৱাজ এটা শুনিলোঁ ফাৰ্ষ্টেই। তাৰপিছত সেই সিহঁতি মানে ফায়াৰিং কৰিছে। তাৰপিছত মই ইয়াতে ৰখি আছোঁ, তাত ভয় লাগিছে এইফালে যাবলৈ, ফায়াৰিং হৈ আছে। তাৰপিছত ওপৰফালেও দি গুলী গৈ আছে, মই তেতিয়া অলপ ভয় লাগিছে যাবলৈ। তেতিয়া 10 মিনিটমান হ'ল, অলপ দেৰি ৰখিলে আকৌ ফায়াৰিং হ'ল। যিটো প্ৰচাৰ অপাৰেশ্যন চলি আছে আৰক্ষী আৰু ইয়াতে আমি দেখিছোঁ কমাণ্ডো আৰক্ষীৰ ফালৰ পৰা কমাণ্ডোৰ যিটো চাৰ্চ অপাৰেশ্যন জইন অপাৰেশ্যন চলি আছে। আমি এইখিনিত আমাৰ স্থানীয় লোক হিচাপে আমি এইখিনি কথা ক'ব বিচাৰোঁ যে ইয়াৰ যোৱাকালিৰ ঘটনাটোৰ পৰিপ্ৰেক্ষিতত আহিব লগা দিনবিলাকত যাতে এই অঞ্চলটোৰ স্থানীয় ৰাইজৰ মাজত যিটো আতংকময় পৰিৱেশ হ'বলৈ গৈ আছে এই পৰিৱেশটো যাতে নহয় এই কথা বতৰাবিলাকত চৰকাৰী পক্ষই চকু দিয়াটো অতিকে জৰুৰী হৈ পৰিব। আৰু আমি আহ্বান জনাম আপোনালোকে আপোনালোকৰ মিডিয়াৰ যোগেদি আমি এইটো কথাই আহ্বান জনাব বিচাৰিছোঁ যে আহিব লগা সময়খিনিত আলফা স্বাধীনেই হওক পৰেশ বৰুৱা ডাঙৰীয়া ইতিমধ্যে তেওঁ কোনোবাখিনিত হিমন্ত বিশ্ব শৰ্মাৰ যোগেদি কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনাত যে বহিব পৰা যাব এটা পৰিৱেশ যে আহিব এই কথা বতৰা তেওঁ বিশ্বাস এটা ৰাখিছে আৰু এই বিশ্বাসটো তেওঁ ৰখাটো খুব জৰুৰী। এই হাবিখনত মানে প্ৰায় হাতী আহি থাকে,
হাতী মানে কেতিয়াবা এজন আহে কেতিয়াবা তিনিজনীয়া দল আহে কেতিয়াবা ধৰক জাকুৰা জাক আহে তেনেকৈ মানে ৰাইজে কেতিয়াবা গম পালে মানে ফটকা ফুটায় এতিয়া ফটকা আমি প্ৰথম যেতিয়া ভাবিছোঁ সেই ফটকা ফুটাইছে বুলি হাতী আহিছে বুলি ভাবিছিলোঁ তাৰ অলপ দেৰি পিছত শুনিছোঁ আকৌ মানে তেনেকৈ আৱাজটো শুনিছোঁ শুনাত মানে দেউতা কৈছোঁ যে নহয় দেই কিবা বেলেগহে স্থানীয় লোকসকলৰ মন্তব্য তেওঁলোকে কৈছে কেনে এক পৰিস্থিতিৰ তেতিয়া উদ্ভৱ হৈছিল নিশাৰ সময় আছিল আৰু নিশাৰ ভাগত একাংশই হাতী ওলোৱা বুলিয়ে ভাবিছিল অৱশ্যে এই সমগ্ৰ ঘটনাৰ পাছত আৰক্ষীৰ তৰফৰ পৰাও মন্তব্য আগবঢ়োৱা হৈছে আৰক্ষী সেনাবাহিনীয়ে ইতিমধ্যে কৈছে যে অত্যাধুনিক মাৰণাস্ত্ৰৰে সজ্জিত হৈ আছে আলফা স্বাধীনৰ এই কেডাৰসকল আৰু তাৰ পাছত পুনৰ আজি দিনৰ ভাগত অভিযান চলি আছে আলফা স্বাধীনৰ সেই কেডাৰসকলক বিচাৰি এটা বৃহৎ দল বুলি প্ৰথমে কোৱা হৈছিল পাছত গম পোৱা গ'ল যে এই দলটো ৰূপম অসমৰ নেতৃত্বত অহা পূৰ্বৰ দলটোৱেই যিটো দলৰ সৈতে 30 জুনত সংঘৰ্ষ লাগিছিল য'ত জ্ঞান অসমৰ মৃত্যু হৈছিল এইবাৰ এই দলটোত ৰূপম অসম উদয় অসম মৃগাংক অসম আৰু ৰিংকু অসম আছে যিহেতু ইয়াৰে জ্ঞান অসমৰ ইতিমধ্যে মৃত্যু হৈছে তেওঁলোক পলাতক অৱস্থাত আছে আৰু সেই পলাতক অৱস্থাৰ মাজতেই কাক পথাৰৰ পৰা আহি পেঙেৰিৰ কুজু পথাৰত উপস্থিত হৈছে বহুদূৰ অতিক্ৰম কৰিব পৰা নাই হয়তো কিবা এক পৰিকল্পনা থাকিব পাৰে সেই সন্দেহো ব্যক্ত কৰিছে যাৰ বাবে তেওঁলোকে এই অঞ্চলটো বিশেষকৈ তিনিচুকীয়া জিলাখন এতিয়ালৈকে ত্যাগ কৰা নাই আমাৰ সাংবাদিক ৰীণা কাকতি গগৈ বৰ্তমান ঘটনাস্থলীত গৈ উপস্থিত হৈছে কি তথ্য নতুনকৈ আহি পৰিছে তেওঁৰ হাতত জানিব বিচাৰিছোঁ ৰীণা ইতিমধ্যে ভাষ্য আমি সংগ্ৰহ কৰি জানিব পাৰিছোঁ যে যোৱাকালি সংঘটিত হৈছিল এই ঘটনা আৰু তেওঁলোকে যিহেতু প্ৰথমতে সেই গুলীয়াগুলি শব্দ শুনি ভালকে ভাবিছিল যে ইয়াতে হাতী ওলাইছে আৰু হাতী খেদিবলৈ এনেদৰে গুলী ফুটোৱা হৈছে কিন্তু পৰৱৰ্তী সময়ত যিহেতু ইয়াত কিছু প্ৰত্যক্ষদৰ্শীয়ে তেওঁলোকে চকুত পৰিছিল যিহেতু ফিৰিঙতিৰ দৰে কিছু বিস্ফোৰক সামগ্ৰী তেওঁলোকে তেওঁলোকৰ দৃষ্টিগোচৰ হৈছিল যাৰ পাছত দেখা গৈছে যে গুলীয়াগুলিৰ দৰে ঘটনা সংঘটিত হৈছিল বুলি ইতিমধ্যে স্থানীয় লোকে জানিবলৈ দিছে এক সমগ্ৰ পৰিৱেশ এই মোৰ সহযোগে দেখাইছে এইখনেই হৈছে সেই স্থান যিখন স্থানলৈ আহিবলৈ হ'লে এক দুৰ্গম পথ অতিক্ৰম কৰি আহিব লাগিব গভীৰ অৰণ্যৰ মাজত এইখন এখন গাঁও যিটো ঋতু কঁঠালগুৰিৰ যি গাঁও সেই গাঁওখনত ইতিমধ্যে কুজুপথাৰ গাঁও বুলি কোৱা হয় আৰু এই কুজুপথাৰ গাঁও ঋতু কঁঠালগুৰি এই ডিব্ৰু নদীৰ দুয়োপাৰে দেখা গৈছে যিহেতু আনপাৰে ঋতু কঁঠালগুৰিয়ে কুজুপথাৰ গাঁও আৰু আনটো ইটোপাৰে হৈছে যে জাগুণৰ সেই অন্তৰ্গত জাগুণ অঞ্চল আৰু আনটো পাৰত হৈছে অসম অৰুণাচল সীমান্তৱৰ্তী এক অঞ্চল গতিকে এইটো এটা ঘাট আৰু এই ঘাটেদি পাৰ হোৱাৰ পিছতে দুটাকৈ অঞ্চল অতিক্ৰম কৰিব পৰা যায় আৰু যোৱাকালি যি ঘটনা সংঘটিত হৈছিল এই ডিব্ৰু নদীৰ সমীপতে এই ঘটনা সংঘটিত হৈছিল যিহেতু অসম আৰক্ষীৰ লগত এক গুলীয়াগুলি সংঘটিত হৈছিল আৰু সেই গুলীয়াগুলি পিছত যিহেতু সেনাবাহিনীৰ লোকে এতিয়া বৰ্তমানে সমগ্ৰ অঞ্চল চানি ধৰিছে তেওঁলোকে তন্ন তন্নকৈ অভিযান অব্যাহত ৰাখিছে কিন্তু যিহেতু ক'ব লাগিব কিছুদিনৰ পূৰ্বে এই কাকপথাৰ দ পথাৰত এক ঘটনা সংঘটিত হ'ল তাতে যিহেতু জ্ঞান অসম দৰে এজন আলফা কেডাৰ এনকাউণ্টাৰ হৈছিল আৰু তাৰ পাছতে দেখা যায় আলফাৰ ৰূপম অসমৰ নেতৃত্বত যি 5 জনীয়া এটা দল সেই দলে তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত যিহেতু বাহৰ পাতি থকা খবৰ বিয়পি পৰিছিল আৰু তাৰ পাছত যোৱাকালি যি ঘটনা সংঘটিত হৈছে ইয়াত যিহেতু আৰক্ষী প্ৰশাসন বা সেনাবাহিনীৰ লোকে তেওঁলোকে ধাৰণা কৰিছে যে ৰূপম অসমৰ নেতৃত্বতে এই দলটো হ'ব লাগিব বুলি তেওঁলোকে যিহেতু সন্দেহ প্ৰকাশ কৰিছে গতিকে এতিয়াও বৰ্তমান সমগ্ৰ ঘটনা যিহেতু ৰহস্য আৱৰ্তত আছে যদিও ইয়াত সেনাবাহিনীৰ লোকে বাহৰ পাতি অভিযান তীব্ৰতৰ কৰি তুলিছে ধন্যবাদ পৰৱৰ্তী খবৰ ঈদৰ আনন্দ উলাহৰ মাজতেই দৰঙৰ বেছিমাৰীতে এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে দ খাৱৈত বাগৰি পৰিল তীব্ৰবেগী বাহন এই দুৰ্ঘটনাত পতিত হোৱা AS-13M-3822 নম্বৰৰ বাহনখনত আছিল 4 যাত্ৰী স্থানীয় লোকে বাহনখনৰ পৰা উদ্ধাৰ কৰিলে যাত্ৰীকেইজনক গুৰুতৰভাৱে আহত হৈছে ইকৰামুল হক আৰু বাহাৰুল ইছলাম উদ্ধাৰ হোৱা নাই গুৰুতৰভাৱে আহত হোৱা 2 লোকৰ পৰিচয় উদ্ধাৰ হোৱা লোক দুজনৰ ঘৰ বেছিমাৰীত লালপুলৰ পৰা দলগাঁৱলৈ আহি থকা অৱস্থাত দুৰ্ঘটনাগ্ৰস্ত হয় এই বাহনখন সম্প্ৰতি চিকিৎসালয়ত ভৰ্তি কৰা হৈছে গুৰুতৰভাৱে আহত হোৱা যাত্ৰী 4 জনক এইবাৰ গুৰেশ্বৰত উত্তপ্ত পৰিস্থিতি এজন যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি নিশা উত্তাল হৈ পৰিল নাওকটা আছুৰ কাৰ্যালয় লণ্ড বন্ধ কৰিলে একাংশই মৰেল পুলিচিং চলোৱাৰ অভিযোগত ৰাইজে খুব উজাৰিলে আছুৰ ওপৰত চুৰি কৰাৰ অভিযোগত পহলেলি পামৰ এজন 15 বছৰীয়া কিশোৰক পুৱা দেফেলি আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ত প্ৰহাৰ কৰাৰ অভিযোগ ৰাইজৰ গুৰুলা গুৰুলকৈ কিশোৰক প্ৰহাৰ কৰাৰ লগতে ধন দাবী কৰাৰো অভিযোগ উঠিছে আছু সদস্যৰ বিৰুদ্ধে এই ঘটনাৰ পাছতেই লজ্জিত হৈ আত্মহননৰ পথ বাছি লয় মিথুন কুমাৰ নামৰ কিশোৰজনে চিকিৎসালয়ত ভৰ্তি কৰা অৱস্থাত মিথুনৰ মৃত্যুৰ পাছতেই উত্তেজিত হৈ পৰে স্থানীয় লোকসকল
উত্তেজিত লোকসকলে মরেল পুলিশিং চলোৱাৰ অভিযোগত লণ্ড ভণ্ড করলে নাওকাটার পূব দেফেলি আঞ্চলিক ছাত্র সন্থার কার্যালয় মরেল পুলিশিং চলোৱা ছাত্র সন্থার সদস্যসকলৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱাৰ দাবী জনায়ছে স্থানীয় লোকে কাম করবে আওতে আওতে ছাত্র সন্ধ্যায় ধরি ফেলে মারলে আপাত ছাত্র সন্ধ্যা অফিসত মারিছে ছাত্র সন্ধ্যার অফিসত মারিছে শনির ধরি মারছি সরাইছি ঢুকেছি ঘুষেছি তারপিছত আর লড়াতো যাই গা ছা ধুই ভাত তাত খালা খাই কিনে লড়াতো তত খালে কি হল আসা গুছি গেল নহয় কিবা কৰিছিল মানে দেখাই নাপালো আৰু ডাউৰি আমাৰ পিছাইডাল মন ঘৰটো এতিয়া অনুৰোধ আমাৰ এটাইয়ে ফাঁচি দিব লাগে মাৰাবই সভাপতি চেক্ৰেটেৰী আৰু কোনোবা বোলে আছে নাম নাজানো মই পবান কোনোবা পবান আৰু স্থানীয় লোকসকলৰ এই মন্তব্যৰ লগতে পৰিয়ালৰ সদস্যৰ এই বক্তব্য আমি শুনিবলৈ পালোঁ বিশেষকৈ পৰিয়ালৰ লোকে বিভিন্ন অভিযোগ উত্থাপন কৰিছে সাংবাদিক মনোহৰ ৰাজবংশী আছে ফোনলাইনত মনোহৰ অধিক জানিব বিচাৰিছোঁ হয় প্ৰাঞ্জল অতি গুৰুত্বপূৰ্ণ বিষয় যে এই যে কালি গণেশ্বৰৰ যি নাওকাটাত সকাহ ঘটনা সংঘটিত হয় আৰু যি ঘটনাৰ ফলত সমগ্ৰ অঞ্চলটোতে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু আচুৰ কাৰ্যৰত আক্ৰমণৰ নিচিনা ঘটনা সংঘটিত হৈছে জানিব পৰা মতে মিথুন কুমাৰ নামৰ এগৰাকী যুৱকে কিছুদিন পূৰ্বে এখন দোকানত চুৰি কৰাৰ অভিযোগত যি পূব দেফেলিৰ আঞ্চলিক ছাত্ৰ সন্থা আছে ছাত্ৰ সন্থাৰ কাৰ্যালয়লৈ তেওঁক মাতি নি শাৰীৰিকভাৱে নিৰ্যাতন চলা হৈছিল আৰু অভিযোগ কৰা অনুসৰি তেওঁক এক নিৰ্দিষ্ট পৰিমাণৰ ধন আদায় দিয়াৰ বাবে ছাত্ৰ সন্থাৰ যি সদস্যসকলে তেওঁক দাবী জনাইছিল যাৰ ফলত সেই যুৱকজনে লজ্জিত হৈ আত্মহননৰ দৰে চৰম পন্থা বাছি ল'ব লগা হয় আৰু তাকে লৈ কালি এক উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হয় আৰু একাংশ লোকে যি পূব দেখিলে আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয় আছে এই কাৰ্যালয়ত যি আচবাব আছে এই আচবাব পৰ্যন্ত ধ্বংস কৰে প্ৰাঞ্জল ধন্যবাদ মনোহৰ ৰাজবংশী এইখিনি তথ্যৰ বাবে যি ঘটনা সংঘটিত হৈছে অত্যন্ত দুৰ্ভাগ্যজনক বুলি ইতিমধ্যে আখ্যা দিছে সকলোৱে আৰু এই ঘটনাৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বাবে বিদায় লোৱাৰ নমস্কাৰ।